নমস্কাৰ ইলিফ নলেজৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আপুনি যদি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্গত বিএড এণ্ট্ৰেন্স এক্সাম দিম বুলি ভাবিছে, তেনেহ'লে জেনেৰেল নলেজ আৰু জেনেৰেলাইজ ছায়েন্সৰ উভয়ৰ ক্ষেত্ৰত কিছুমান প্ৰশ্ন যেনে স্পেচ, ছ'লাৰ ছিষ্টেম আৰু প্লেনেটৰ বিষয়ে জনাটো অতিকৈ আৱশ্যক, কাৰণ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিএড এণ্ট্ৰেন্সত এনেকুৱা কুৱেশ্যন দুই এটা সুধিয়ে থাকে। তো আমি আজি কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম ফিজিক্সৰ, যিকেইটা স্পেচ, ছ'লাৰ ছিষ্টেম আৰু প্লেনেটৰ লগত জড়িত। তো বলক বন্ধু বান্ধৱীসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক সকললৈ এটা সৰু অনুৰোধ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ এপিছ'ডৰ প্ৰথম প্ৰশ্নটো সোধা হৈছে, দ্য প্লেনেট হুইচ ইজ নিয়াৰলি এজ বিগ এজ দ্য আৰ্থ ইজ। ইয়াত সোধা হৈছে কোনটো গ্ৰহ প্ৰায় পৃথিৱীৰ সমানেই ডাঙৰ। ইয়াত চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে নেপচুন, অপশ্যন বি দিছে ভেনাছ, অপশ্যন চি দিছে জুপিটাৰ আৰু অপশ্যন ডি দিছে মাৰ্চ। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভেনাছ, অৰ্থাৎ শুক্ৰ গ্ৰহ যিটো, সেইটো হৈছে পৃথিৱীৰ সমানেই প্ৰায় ডাঙৰ। তো বলক এতিয়া আমি ইয়াৰে দ্বিতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। দ্বিতীয় প্ৰশ্নত সুধিছে হুইচ ৱাজ ইণ্ডিয়াজ ফাৰ্ষ্ট ছেটেলাইট। আপোনালোকে নিশ্চয় গমেই পায় ভাৰতবৰ্ষৰ বিভিন্ন উদ্দেশ্যত বিভিন্ন সময়ত কৃত্ৰিম উপগ্ৰহবোৰ স্পেচলৈ পঠিয়াই আহিছে। তো ইয়াত সুধিছে ভাৰতবৰ্ষৰ কোনটো উপগ্ৰহ পোনপ্ৰথমে মহাকাশলৈ পঠিয়াইছিল। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে আৰ্যভট্ট, অপশ্যন বি দিছে ইনচাৰ্ট ওৱান, অপশ্যন চি দিছে ইনচাৰ্ট টু আৰু অপশ্যন ডি দিছে এপেল। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে বাছি ল'ব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আৰ্যভট্ট। আৰ্যভট্টক ভাৰতবৰ্ষই পোনপ্ৰথমে মহাকাশলৈ পঠিয়াইছিল। তো বলক এতিয়া আমি ইয়াৰ তৃতীয় প্ৰশ্নটোলৈ আগবাঢ়ো। তৃতীয় প্ৰশ্নটোত সুধিছে হুইচ ইনষ্ট্ৰুমেণ্ট মেজাৰ্ছ ইলেক্ট্ৰিক কাৰেণ্ট। আমি যি ইলেক্ট্ৰিচিটি ব্যৱহাৰ কৰোঁ, অৰ্থাৎ আমি যি বিদ্যুৎ ব্যৱহাৰ কৰোঁ, এইবোৰ যে আমি খৰচ কৰোঁ, এইবোৰৰ খৰচৰ কোনে জোখ ৰাখে? আপোনালোকে নিশ্চয় গমেই পায় আমি বিদ্যুৎ লওঁতে এটা মিটাৰ লগাব লাগে, আৰু এই মিটাৰটোৰ নাম কি বা এই বিদ্যুৎ যে খৰচ কৰোঁ এইটো কোনে জোখ ৰাখে? অপশ্যন এ দি হৈছে বেৰোমিটাৰ, অপশ্যন বি দিছে ছিছম'গ্ৰাফ, অপশ্যন চি দিছে এমিটাৰ আৰু অপশ্যন ডি দিছে নোনটিছ, অৰ্থাৎ এইবোৰৰ এটাও নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এমিটাৰ। এমিটাৰেদি আমি বিদ্যুতৰ যি খৰচ হয় সেয়া জোখোঁ। তো বলক এতিয়া আমি ইয়াৰে চতুৰ্থ প্ৰশ্নটোলৈ আগবাঢ়ো। চতুৰ্থ প্ৰশ্নত সুধিছে হুইচ মেটেল ইজ ইউজড ইনচাইড এ থাৰ্মোমিটাৰ। ইয়াত সুধিছে যে থাৰ্মোমিটাৰৰ ভিতৰত কোনটো পদাৰ্থ বা ধাতু ব্যৱহাৰ কৰা হয়। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে চিলভাৰ, অপশ্যন বি দিছে লিড, অপশ্যন চি দিছে মেৰকুৰী আৰু অপশ্যন ডি দিছে নন অফ দিছ, অৰ্থাৎ এইবোৰ এটা নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হয়তো সকলোৱে গম পায়, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মেৰকুৰী। থাৰ্মোমিটাৰৰ ভিতৰত পাৰা ব্যৱহাৰ কৰা হয়, অৰ্থাৎ মেৰকুৰী ব্যৱহাৰ কৰা হয়। তো বলক এতিয়া আমি ইয়াৰ পঞ্চম প্ৰশ্নটোলৈ আগবাঢ়ো। পাঁচ নম্বৰ প্ৰশ্নটোত সুধিছে হুইচ প্লেনেট ইজ দ্য লাৰ্জেষ্ট প্লেনেট ইন দ্য ছ'লাৰ ছিষ্টেম। ইয়াত সুধিছে যে আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো কোনটো। ইয়াত আপোনালোকক চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে আৰ্থ, অপশ্যন বি দিছে ছেটাৰ্ণ, অপশ্যন চি দিছে জুপিটাৰ আৰু অপশ্যন ডি দিছে মাৰ্চ। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হয়তো সকলোৱে জানে, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জুপিটাৰ। এই বৃহস্পতি গ্ৰহ যিটো, সেইটো হৈছে আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ। তো বলক আমি ইয়াৰে ছয় নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ছয় নম্বৰ প্ৰশ্নত সুধিছে হুইচ প্লেনেট হেজ দ্য লংগেষ্ট ডে এণ্ড দ্য শ্বৰ্টেষ্ট ডে। ইয়াত সুধিছে যে সৌৰজগতৰ যিবোৰ গ্ৰহ আছে ইয়াৰ কোনটো গ্ৰহৰ আটাইতকৈ দীঘল দিন আৰু আটাইতকৈ চুটি দিন হয়। তো আপোনালোকক কৈ থৈ দিওঁ, আমাৰ যিবোৰ গ্ৰহ আছে সৌৰজগতত তাৰে প্ৰত্যেককেইটা গ্ৰহৰে দিন ৰাতিৰ যি সময় সেয়া তাৰতম্য বা পৃথক পৃথক হয়, কাৰণ সিহঁতৰ অৰ্বিট অৰ্থাৎ কক্ষপথ আৰু মুভমেণ্ট বা ৰাউণ্ড অৰ্থাৎ সিহঁতে যি ঘূৰি থাকে সেইবোৰৰ স্পীড বেলেগ বেলেগ হয়, যাৰ কাৰণে সিহঁতৰ দিন ৰাতি তাৰতম্য হয়। ইয়াত সুধিছে যে কোনটো গ্ৰহৰ দিনটো আটাইতকৈ দীঘল হয় আৰু ৰাতি আটাইতকৈ চুটি হয়। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে মেৰকুৰী, অপশ্যন বি দিছে আৰ্থ, অপশ্যন চি দিছে জুপিটাৰ আৰু অপশ্যন ডি দিছে মাৰ্চ। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মেৰকুৰী। বুধ গ্ৰহৰেই আটাইতকৈ দীঘল দিন আৰু আটাইতকৈ চুটি দিন হয়। তো বলক এতিয়া আমি ইয়াৰে সাত নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰ সাত নম্বৰ প্ৰশ্নত সুধিছে হু ৱাজ দ্য ফাৰ্ষ্ট লিভিং টু গ' টু দ্য স্পেচ। ইয়াত সুধিছে মহাকাশলৈ যোৱা প্ৰথম জীৱ বা প্ৰাণীটো কি। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দিছে নীল আৰ্মষ্ট্ৰং, অপশ্যন বি দিছে কল্পনা চাওলা, অপশ্যন চি দিছে লাইকা ডগ আৰু অপশ্যন ডি দিছে নন অফ দিছ, অৰ্থাৎ এইবোৰৰ এটাও নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে।
তো এইটো প্ৰশ্নৰ উত্তৰ চাগে সকলোৱে জানে। ইয়াৰে শুদ্ধ উত্তৰটো আছে অপশ্যন চি, লাইকা ডগ। লাইকা নামৰ কুকুৰ এটাক আমি পোনপ্ৰথমে এক্সপেৰিমেণ্টৰ কাৰণে স্পেচলৈ পঠিয়াইছিলোঁ। তো বন্ধু বান্ধৱীসকল বলক এতিয়া আমি ইয়াৰে আঠ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰ আঠ নম্বৰ প্ৰশ্নত সোধা হৈছে হুইচ ৱাজ দ্য ৱৰ্ল্ড ফাৰ্ষ্ট স্পেচ এজেঞ্চি টু কনফাৰ্ম দ্য এক্সিষ্টেঞ্চ অফ ৱাটাৰ মলিকুলেছ অন দ্য চাৰ্ফেচ অফ মুন। ইয়াত সুধিছে যে পৃথিৱীৰ প্ৰথম কোনটো স্পেচ এজেঞ্চি অৰ্থাৎ মহাকাশ গৱেষণা কেন্দ্ৰই চন্দ্ৰ ভূপৃষ্ঠত পানী আছে বুলি ইয়াক কনফাৰ্ম কৰিছে বা নিশ্চিত কৰিছে। তো ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে নাছা, অপশ্যন বি দি আছে ইছৰো, অপশ্যন চি দি আছে ইউৰোপীয়ান স্পেচ এজেঞ্চি আৰু অপশ্যন ডি দি আছে নেশ্যনেল কমিশ্যন ফৰ স্পেচ ৰিচাৰ্চ। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইছৰো। শুনিয়েই আমি গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ যি ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন আছে সেইটোৱে পোনপ্ৰথমে চন্দ্ৰ ভূপৃষ্ঠত পানীৰ অস্তিত্ব বিচাৰি পাইছে। তো ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বিয়ে হয়। তো বলক এতিয়া আমি ইয়াৰে ন নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ন নম্বৰ প্ৰশ্নত হৈছে হু ডিস্কভাৰ দ্য আৰ্থ মুভছ ৰাউণ্ড দ্য ছান। ইয়াত কৈছে যে কোনে আৱিষ্কাৰ কৰিছে যে পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে বুলি। তো ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে নিউটন, অপশ্যন বি দি আছে আৰ্ষ্টন, অপশ্যন চি দি আছে গেলিলিও আৰু অপশ্যন ডি দি আছে কোপাৰ্নিকাছ। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি কোপাৰ্নিকাছ। নিকোলাছ কোপাৰ্নিকাছে এই পৃথিৱী সূৰ্য চাৰিওফালে ঘূৰে বুলি আৱিষ্কাৰ কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে দহ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। দহ নম্বৰ প্ৰশ্নটোত সুধিছে হু ডিস্কভাৰ্ড গ্ৰেভিটি। ইয়াত কোৱা হৈছে যে মধ্যাকৰ্ষণ শক্তিৰ আৱিষ্কাৰ কোনে কৰিছিলে। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে ছাৰ আইজাক নিউটন, অপশ্যন বি দি আছে আৰ্ষ্টন, অপশ্যন চি দি আছে গেলিলিও আৰু অপশ্যন ডি দি আছে কোপাৰ্নিকাছ। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো আশা কৰোঁ এইটো প্ৰশ্নৰ উত্তৰ সকলোৱে জানে যে গ্ৰেভিটি অৰ্থাৎ মধ্যাকৰ্ষণ শক্তিৰ আৱিষ্কাৰ কোনে কৰিছিলে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ছাৰ আইজাক নিউটন। ছাৰ আইজাক নিউটনে এই মধ্যাকৰ্ষণ শক্তিৰ আৱিষ্কাৰ কৰিছিলে। তো বলক এতিয়া আমি ইয়াৰে এঘাৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াৰে এঘাৰ নম্বৰ প্ৰশ্নটোত সুধিছে হুৱেন চন্দ্ৰায়ন টু ৱাজ লঞ্চড, অৰ্থাৎ চন্দ্ৰায়নটো কেতিয়া লঞ্চ কৰা হৈছিলে বা চালু কৰা হৈছিলে। ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে 22 জানুৱাৰী 2019, অপশ্যন বি দি আছে 22 জুলাই 2019, অপশ্যন চি দি আছে 24 জুলাই 2020, আৰু অপশ্যন ডি দি আছে 12 আগষ্ট 2019। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 22 জুলাই 2019, 22 জুলাই 2019 চনত এই চন্দ্ৰায়ন টুৰ মিছনটো লঞ্চ কৰা হৈছিলে। তো বলক এতিয়া আমি ইয়াৰে বাৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। বাৰ নম্বৰ প্ৰশ্নটোত সোধা হৈছে হুৱেন ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন ৱাজ লঞ্চড। আপোনালোকে নিশ্চয় ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ বিষয়ে শুনিছে। তো এইটো কেতিয়া লঞ্চ কৰা হৈছিলে বা চালু কৰা হৈছিলে। তো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে, অপশ্যন এ দি আছে 22 জানুৱাৰী 1999, অপশ্যন বি দি আছে 20 জুলাই 1998, অপশ্যন চি দি আছে 24 জুলাই 1995, আৰু অপশ্যন ডি দি আছে 20 নৱেম্বৰ 1998। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 20 নৱেম্বৰ 1998। 20 নৱেম্বৰ 1998 চনতেই এই ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন ষ্টাৰ্ট কৰা হৈছিলে। তো বলক এতিয়া আমি ইয়াৰ তেৰ নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। তো ইয়াৰ তেৰ নম্বৰ প্ৰশ্নটোত সুধিছে নাছা ৱাজ ইষ্টাব্লিছড ইন, আপোনালোকে নিশ্চয় নাছাৰ বিষয়ে শুনিছে। তো নাছাক কেতিয়া স্থাপন কৰা হৈছিলে সেইটো ইয়াত সুধিছে। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দি আছে, অপশ্যন এ দি আছে 1959, অপশ্যন বি দি আছে 1960, অপশ্যন চি দি আছে 1958, আৰু অপশ্যন ডি দি আছে 1964। তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1958। 1958 চনত নাছাক ইষ্টাব্লিছড কৰা হৈছিলে বা স্থাপন কৰা হৈছিলে। তাৰপৰা এতিয়া আমি ইয়াৰ চৈধ্য নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়ো। চৈধ্য নম্বৰ প্ৰশ্নটোত সুধিছে হুৱেন ৱাজ ইছৰো ইষ্টাব্লিছড। আপোনালোকে নিশ্চয় গমেই পায় ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যনৰ বিষয়ে। তো এইটো কেতিয়া স্থাপন কৰা হৈছিলে সেইটো ইয়াত সুধিছে। ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দি আছে, অপশ্যন এ দি আছে 15 আগষ্ট 1959, অপশ্যন বি দি আছে 12 জুলাই 1960, অপশ্যন চি দি আছে 15 জানুৱাৰী 1958, আৰু অপশ্যন ডি দি আছে 15 আগষ্ট 1969। তো ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকক বাছি উলিয়াব লাগে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 15 আগষ্ট 1969। 15 আগষ্ট 1969 চনত এই ইছৰো অৰ্থাৎ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যনটো স্থাপন কৰা হৈছিলে। তো বলক এইটো এপিছডৰ লাষ্ট প্ৰশ্নটোলৈ আগবাঢ়ো। 15 নম্বৰ প্ৰশ্নটোত সুধিছে
হুইচ ইজ দ্য হটেস্ট প্লেনেট ইন দ্য সোলার সিস্টেম ইয়াত সুধিছে সৌরজগতৰ আটাইতকৈ উত্তপ্ত বা গৰম গ্ৰহ কোনটো ইয়াত আপোনালোকৰ চাৰিটা অপশ্যন দিছে অপশ্যন এ দিছে ভেনাছ অপশ্যন বি দিছে জুপিটাৰ অপশ্যন চি দিছে আৰ্থ আৰু অপশ্যন ডি দিছে মাৰ্চ তো ইয়াৰ শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভেনাছ শুক্ৰ গ্ৰহটো হৈছে আটাইতকৈ উত্তপ্ত গ্ৰহ আমাৰ সৌরজগতৰ তো বন্ধু বান্ধবীসকল আপনি যদি গুৱাহাটী ইউনিভার্সিটি আন্ডার বিএড এন্ট্রেন্স এক্সামিনেশন দিম বলে ভাবিছে তেনেহলে জেনারেল সায়েন্স আর জেনারেল নলেজ উভয়ের ক্ষেত্রত এই ফিজিক্সের এনে প্রশ্নব জানাটা অতিকৈ আবশ্যক তো বন্ধু বান্ধবীসকল ভিডিওটি কেনেকুৱা লাগিছে কমেন্টত জানাব আর যদি ভিডিওটি ভাল লাগে তেনেহলে নিশ্চয় লাইক করবেন আর চ্যানেলটি আহিলে চ্যানেলটি সাবস্ক্রাইব করে লোক নপাহরব তো বন্ধু বান্ধবীসকল আজিলৈ বিদায় লৈছো ধন্যবাদ।